নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু যিহেতু এডিআৰ পৰীক্ষা সমাগত, যিহেতু এডিআৰ পৰীক্ষাৰ সূচী ইতিমধ্যে প্ৰকাশ পাইছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডেটো ঘোষণা কৰিছিল, আৰু আমাৰ মাজত আজি উপস্থিত আছে এগৰাকী শিক্ষয়িত্ৰী নিহাৰিকা দত্ত, আপোনাক স্বাগতম জনাইছোঁ। আৰু তেখেতে অনলাইন কোচিঙৰ জৰিয়তে শিক্ষা প্ৰদান কৰি আহিছে, বহুত ছাত্ৰ ছাত্ৰীয়ে তেখেতক ইতিমধ্যে চিনি পাই বহুতে শিক্ষা লৈছে। কিন্তু কথাটো হ'ল, বহু ছাত্ৰ ছাত্ৰী এনেকুৱা আছে, বহুতেই কেনেধৰণে পঢ়িব এতিয়াও তেওঁলোকে হয়তো বুজি নাপাবও পাৰে বা বহুত কনফিউজনত থাকে। এইখিনি কথা তেওঁৰ পৰা জনাৰ চেষ্টা কৰিম। আপোনালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব বুলি আশা কৰিছোঁ। প্ৰথমতে আপোনাৰ পৰা মই জানিব বিচাৰিম, চিলেবাছখন যিহেতু আগৰ দৰে এতিয়া কিছু সালসলনি কৰা হৈছে, কেনেধৰণৰ এতিয়া আপুনি অকণমান চিলেবাছখনৰ বিষয়ে জনাওকচোন। পোনপ্ৰথমে মই গোটেইখিনি যোনে যোনে পৰীক্ষাত বহিব তেওঁলোকক শুভেচ্ছা, সকলোৱে যাতে নিজৰ লক্ষ্যত উপনীত হয়, সকলোৱে যাতে এখন এখন হাতত এপইণ্টমেণ্ট ল'ব পাৰে। এতিয়া চাব, চিলেবাছ এখন আমাক দিছে, প্ৰথমে যিটো হুলস্থুলীয়া পৰিৱেশ আপোনালোকে কৰিছিলে, যিটো চিলেবাছ APSCৰ আৰ্হিত হ'ব বুলি পৰীক্ষাটো, কিন্তু হুলস্থুলীয়া পৰিৱেশ, লগতে সকলোৰে মুখত চৰ্চিত শব্দ এনেকুৱা যে পৰীক্ষা কি হ'ব, কেনেকুৱাকৈ দিম, হঠাৎ চিলেবাছ চেঞ্জ। কিন্তু এতিয়া আপোনালোকে গম পাইছে, যিহেতু সাধাৰণ ৰাইজৰ অনুৰোধত আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়া দেৱে তেওঁ চিলেবাছ এখন ধুনীয়াকৈ দিছে, পৰীক্ষাৰ পেটাৰ্ণ আগৰ নিচিনাকৈ থাকিব, খালি চিলেবাছখন অকণমান চেঞ্জ হৈছে ক'ব গ'লে, তেনেকুৱা বেছি সাংঘাতিক ধৰণৰ এটা চেঞ্জেছ অহা নাই। যোনে আগৰ পৰা প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকে তেনেকৈ পঢ়ি যাওক, ভালদৰে পঢ়ি যাওক। খালি মই কওঁ যে আপোনালোকে হয়তো চিলেবাছখন চালে দেখিব যে ছ'চিয়েল ষ্টাডিজ বুলি বস্তু এটা এড কৰি দিছে এইবাৰ নতুনকৈ, কিন্তু সমাজ অধ্যয়ন বুলি ক'লে কিবা বেলেগ বস্তু নেকি কওকচোন? জি কে বুলি ক'লে আমি ইতিহাস আগৰ পৰা পঢ়ি আছো, হিষ্ট্ৰী পঢ়ি আছে, ভূগোল পঢ়ি আছে, জিঅ'গ্ৰাফি পঢ়ি আছে, আপোনালোকে ইকনমিক্স পঢ়ি আছে, পলিটি পঢ়ি আছে, মেথছ ৰিজনিং কৰি আছে, খালি আপোনালোকৰ এটাই ভয় এইটো যে ইংলিছটো, হয়নে? ইংৰাজী বুলি ক'লে আমাৰ অকণমান মুখত নুফুটা শব্দ নিচিনা অসমৰ মানুহৰ, কিন্তু কি ক'ব আৰু, এইবাৰ ইংলিছখনতে আকৌ বেছিকৈ মাৰ্কছ এটা এড কৰি দিলে, উপায়টো নাই। চ' আমি শিকিব লাগিব, পঢ়িব লাগিব, বাকী কেইখনত ঠিক যেনেকৈ সময় দিছিলে, এতিয়া ইংলিছখনো আপোনালোকে অৱহেলা নকৰি পেলাই ইংলিছতো সমানে সময় দিয়ক। মই এইটোৱে কম যে ইংলিছখনতো সমানে সময় দিয়ক, যিহেতু ইংলিছৰ ৰিডিং এণ্ড কম্প্ৰিহেনশ্যন বুলি লেংগুৱেজ বুলি আপোনালোকৰ এক্সট্ৰা টপিক এড কৰাই দিছে, সময় দিয়ক গোটেইকেইটাত সমানে। হয়, এতিয়া বহুত এনেকুৱা ছাত্ৰ ছাত্ৰী আছে, কিছুমানে জেনেৰেল ছায়েন্সত, মানে জেনেৰেল ষ্টাডিত ভাল আৰু মেথছত বেয়া, বহুতে ইংলিছত ভাল বা মেথছত বেয়া, তেনেধৰণৰ হয়। যিসকলে যিটো বিষয়ত উইক পইণ্ট, চবেই জানে উইক পইণ্টটো, নিজৰ জানে, কেনেধৰণে তেওঁলোকে এতিয়া আগবাঢ়িব যিহেতু সময় একেবাৰে কম? এতিয়া সময় যিহেতু বহুখিনি কম, যোনেটো প্ৰিপেৰেশ্যন কৰিছে আমি আগৰ পৰা কওঁ, আপোনালোকৰ যিটো উইক ছাবজেক্ট হয় সেইটোত মানে ফ'কাছ কৰক, সেইটো ভাল কৰিবলৈ চেষ্টা কৰক। কিন্তু যিখিনিক মই কৈছোঁ, যোনে এতিয়া ষ্টাৰ্ট কৰিছে আপোনালোকে, হয়তো ক'ব গ'লে বহুত কিছুমানৰ ধৰক গোটেই ঘৰৰ দায়িত্ব আছে, কিছুমানে ক'ৰবাত হয়তো প্ৰাইভেটলি জব কৰি আছে, সময় মিলাব নোৱাৰে, কিছুমানে পঢ়ি আছে, চ' তেনেকৈও আমাৰ সময় মিলাব নোৱাৰি। চ' সেইটো কাৰণে যিহেতু সময় কম, আপোনালোকে এটা কাম কৰক, যিখিনি বস্তুত আপোনালোকৰ উইক আপোনালোকে জানে, তাত বেছি মোৰ নঘমাবই, যে এতিয়া সময় কম আছে, যদি আপুনি জিকে ষ্ট্ৰং পইণ্ট হয় ন, সেই জিকেখিনি ৰিভিজন দিয়ক, যিমানখিনি পঢ়িছে ছ'চিয়েল ষ্টাডিজখিনি অকণমান ৰিভাইজ কৰক, যাতে তাতে আপোনালোকে ইয়াৰ মাৰ্কছখিনি উঠাব পাৰে। ইংলিছটোত বহুত বেছি আমি জানো অসমৰ প্ৰায়ভাগে ইংলিছত বেয়া, তো সেইটো কাৰণে তথাপিও কিন্তু ইংলিছত বহুখিনি মাৰ্কছ আছে, যে বাকী দুখন দি আপোনালোকে কাভাৰ কৰিম বুলি যদিও ভাবিছে, ইংলিছখনে কিন্তু এইবাৰ অকণমান যতৰ পতৰটো লগাব, চ' ইংলিছখনতো সময় দিয়ক। সেইটো কাৰণে মই কওঁ যে যিখিনি এতিয়া ষ্টাৰ্ট কৰিছে নাভাবিব আপোনালোকৰ হাততো সময় নাই, সময় আছে, খালি এতিয়া নিজক ষ্ট্ৰং বনাওক, নিজক কনফিডেন্স লেভেলটো বঢ়াওক, আৰু পঢ়াৰ সময়খিনি আগতকৈ অকণমান অকণমানকৈ বঢ়াবলৈ চেষ্টা কৰক। পৰীক্ষাত বহিবলৈ মই সাজু নহয়, তো নিজক সাজু তোলাটো হৈছে এটো কমপ্লিটলি নিজৰ ওপৰত বেছ কৰিব। মই যিমানে মটিভেশ্যন দিওঁ, হয়তো অকণমান টাইম 5 মিনিটৰ কাৰণে ভিডিঅ'টো চাব, তাৰপৰা গুচি যাব, তাৰপৰা আকৌ এই মটিভেশ্যনটো নোহোৱা হ'ব। সেই মটিভেশ্যনটো নিজৰ ফালৰ পৰা আনক। আপুনি ভাবকচোন, নিজে এটা সপোন দেখিছে, নিজে ভাবিছে যে মই এটা চৰকাৰী চাকৰি এটা মই পাব লাগিব, চৰকাৰী চাকৰি এটা মই কৰিব লাগিব, ইমান দিনে যুঁজি আছে, ভাবি আছে সদায় পঢ়িম পঢ়িম বুলি, এতিয়ালৈ পঢ়িব বহা নাই বা পঢ়া নাই, বহুতে হয়তো পঢ়িও আছে, বহুদিন হ'ল ধৰক পঢ়ি আছে, এক্সাম ডেট কেতিয়া দিব আপোনালোকে ৰখি আছে, কিন্তু ডেটটো দিয়াৰ লগে লগে নাৰ্ভাছ, কুৱেশ্যন পেপাৰখন দিয়াৰ লগে লগে নাৰ্ভাছ, চ' সেই বস্তুটো নকৰিব। নিজৰ যিটো কনফিডেঞ্চ লেভেল, সেই কনফিডেঞ্চ লেভেলতে পৰীক্ষাত বহক ধুনীয়াকৈ, আৰু যিখিনি বস্তু পঢ়িছে চালি জাৰি পঢ়ি যাওক, য'ত কনচেপ্ট ক্লিয়াৰ কৰিছে সেইখিনিয়ে টিক মাৰ্ক দিয়ক, বেছি মানে এইবাৰ এইফাল সেইফাল নাযাব দেই, কাৰণ গম পাইছে এইবাৰ নিগেটিভ মাৰ্কটো এড কৰিছে।
এতিয়া ধৰি লওক কাৰেণ্ট এফেয়াৰ্ছ বা ছ'চিয়েল চেন্স কেনেধৰণে মানে কি বিষয়খিনি পঢ়িব লাগে? এতিয়া কাৰেণ্ট এফেয়াৰ্ছ বুলি ক'লে এটা হিউজ চিলেবাছ, এক ডাঙৰ বস্তু মানে। এতিয়া কথা হৈছে যে কাৰেণ্ট এফেয়াৰ্ছ বুলি ক'লে গোটেই নিউজ পেপাৰখনটো চাই যাব নালাগে, গোটেই নিউজ পেপাৰখন বা গোটেই নিউজখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্টো নহয়। কিন্তু সঁচা কথা ক'ব গ'লে আমাক আকৰ্ষিত কৰে য'ত ৰঙীন ছবি এখন দিয়া আছে, ক'ৰবাত ফিল্মৰ কথা এটা দিয়া আছে নেকি, সেই বস্তুখিনি বেছি আকৰ্ষিত কৰে। কিন্তু এনেকুৱা নহয় যে ফিল্মৰ ওপৰতো কুৱেশ্যন নাহিব। আপোনালোকে যদি চাই জুবিন দাৰ ওপৰতো কুৱেশ্যন সুধি থৈছে কিন্তু, চ' এনেকুৱা বস্তুবিলাক চাওঁ যে এই বস্তুটোৰ পৰা মোক কুৱেশ্যন সুধি দিব পাৰে, আহিব পাৰে যে চৰকাৰৰ কিবা নতুনকৈ আঁচনি আহিছে নেকি। কিন্তু সেইটো মই বহুবাৰ আগতেও আপোনালোকক ক্লাছতো কৈছোঁ, মই পঢ়াইও আহিছোঁ এতিয়ালৈ। যদি 2023ৰ কিছুমান কাৰেণ্ট এফেয়াৰ্ছ গম পাইছে যে 24লৈকে আকৌ নতুন আপডেট অলৰেডি আহি গৈছে, তেতিয়াহ'লে আপোনালোকে 2023খিনি অকণমান স্কিপ কৰাই দিব পাৰে, সেইটো বস্তু নাচালেও কথা নাই। যদি দেখিছে যে 2023তে হৈছে, 24লৈকে তেনেধৰণৰ আমাক আপডেট একো দিয়াই নাই, তেতিয়াহ'লে আপোনালোকে 2023খিনিয়ে পঢ়িব লাগিব। আৰু যিহেতু এক্সাম যদি আমাৰ ছেপ্টেম্বৰ বা অক্টোবৰত দিয়ে, তেতিয়াহ'লে আমি এনেকুৱাকৈ এটা একচেপ্ট এনেকুৱাকৈ ভাবিব পাৰোঁ যে ধৰক আমি আগষ্ট 15 বা জুলাই 31লৈকে আমাৰ কাৰেণ্ট এফেয়াৰ্ছ চালে হৈ যাব, আৰু সেইখিনিৰ ভিতৰতে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ সুধিব। আৰু ছ'চিয়েল ষ্টাডিজ আৰু জিকেটো কোনো বাউণ্ডেৰী নাই, আপোনালোকৰ মেইন বস্তুবিলাকত ফ'কাছ কৰক, পঢ়ি যাওক। যেনেকৈ যুদ্ধ বিগ্ৰহ যিখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় হিষ্ট্ৰীৰ ফালৰ পৰা, জিঅ'গ্ৰাফিৰ ফালৰ পৰা, যিখিনি আমাৰ পৃথিৱীখন, গ্ৰহবিলাক, অসমখন, ভাৰতখন, তাৰপিছত আপোনাৰ যদি ষ্টেটিক জিকেট গুচি যাওঁ আমি, যিখিনি আমাৰ কান্ট্ৰিবিলাক আছে, ৰাজধানীবিলাক আছে, কাৰেঞ্চিবিলাক আছে, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিলে, স্বাধীন ভাৰতৰ কোন আছিলে, চ' এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকত আপোনালোকে ফ'কাছ কৰিব লাগিব। আৰু থাকি গ'ল ইংলিছ, মেথছ আৰু ৰিজনিং। এতিয়া ইংলিছটো মই ক'লোৱে, আমি অসমৰ মানুহ অকণমান ইংলিছত দুৰ্বল, এইটো লাজ পালেও কথা নাই। আমাৰ ইংলিছ ক'ব গ'লে জিভাখন অকণমান পকায়, বা আগত যদি কোনোবা এজন ভাল ইংলিছত কথা কৈ থকা ব্যক্তি আমি নিজে নিজে অকণমান নাৰ্ভাছ হৈ যাওঁ, সেইটো প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা প্ৰত্যেকজন অসমবাসীৰ হয় অকণমান। কিন্তু সেইটো লাজ কৰা বিষয় নহয়, সেইটোক ফেচ কৰিবলৈ শিকক, সেইটো আমি শিকিবলৈ চেষ্টা কৰিব লাগিব। কাৰণ আমি যিহেতু সৰুৰ পৰা বহুখিনি ষ্টুডেণ্ট আমি অসমীয়া মাধ্যমতে পঢ়ি অহা হয়, পটককৈ ইংলিছটো ল'বলৈ দিগদাৰীও হয়। কিন্তু এইবাৰ আকৌ যদি চাই যে আমাৰ যিখিনি ৰিডিং এণ্ড কম্প্ৰিহেনশ্যন আৰু লেংগুৱেজ এড কৰাই দিছে, অকণমান দিগদাৰীটো দিছে, নিদিয়া নহয়। কিন্তু কথাটো হৈছে যে দিগদাৰী দিলেও কুৱেশ্যন পেপাৰৰ যিহেতু আমি চিলেবাছ পাইছোঁ, চিলেবাছখনটো পঢ়িবই লাগিব এতিয়া। চ' সেইটো কাৰণে আপোনালোকে ইংলিছত এইবাৰ সময় দিয়ক অকণমান, ইংলিছখন আপোনালোকে মানে ছাইড কটাই নিদিব যে কম মাৰ্কছ আহিব মই ইংলিছখন এইবাৰ স্কিপ কৰিব পাৰোঁ, সেইটো নক'ব। আৰু অংকই যিহেতু পাজল লগাই জানে, অংক কৰিব হ'লে আপোনালোকে জাষ্ট মোবাইলটোত ভিডিঅ' চালে নহ'ব, বা কিতাপখন মেলি পেলাই এনচাৰটো চাই গ'লে নহ'ব, নিজেই ধুনীয়াকৈ বহি কিতাপ লৈ পেলাই টেবুলত বহক, প্ৰেক্টিচ কৰক, এইখিনি সময় নিজক দিয়ক, এইখিনি সময় নিজৰ সময়। একেবাৰে শেষত ছাত্ৰ ছাত্ৰীসকলৰ বাবে কি ক'ব বিচাৰে? শেষত মই কওঁ, পোন প্ৰথমে যিটো নিগেটিভ মাৰ্ক দিছে, আপোনালোকে পৰীক্ষাত কনফিডেণ্টলি বহক, ফাৰ্ষ্ট অফ অল পইণ্ট, নাৰ্ভাছ নহ'ব একদমেই। যিখিনি পঢ়ি গৈছে অযথা পঢ়িবলৈ নাযাব, বহুকেইটা চ'ৰ্চৰ পৰা পঢ়িবলৈ নাযাব, বহু ভাল ভাল কিতাপ আছে, আপোনালোকে ধুনীয়াকৈ কিতাপ পঢ়িব পাৰে। ময়ো আপোনালোকৰ মাজলৈ কিতাপ উলিয়াই দিছোঁ, মোৰ জিকেডাৰী কিতাপখন বহুতে পঢ়িছে, সেইখনো আপোনালোকে এতিয়া লাষ্ট সময়ত ৰিভিজনৰ কাৰণে ল'ব পাৰে। ছ'চিয়েল ষ্টাডিজৰ কিতাপ এখনৰ ওপৰত কাম চলি আছে, সেইখনো আপোনালোকে পঢ়িব, কেইদিন পিছত পাব। চ' মোৰ ফালৰ পৰা মই যিখিনি পাৰিছোঁ, বা বাকী যিখিনি টিচাৰ্ছ আপোনালোকৰ সৈতে লাগি আছে, সকলোৱে আপোনালোকক গোটেই ভাল বস্তুখিনি দিবলৈ চেষ্টা কৰি আছে। ভালদৰে পঢ়ি যাওক, কনফিডেণ্টলি পঢ়ক, খালি এইখিনি সময় যিহেতু নিজৰ সময়, সেই যিটো এপইণ্টমেণ্ট লোৱাৰ হেঁপাহ, সেই যিটো পৰিৱেশ, সেইটো মা দেউতাৰ যিটো গৌৰৱ, সেইটো মনত ৰাখি পেলাই সদায় ৰাতিপুৱাৰ পৰা ধুনীয়াকৈ ৰাতিলে অকণমান বেছিকৈ সময় পঢ়াত দিয়ক এই দিনকেইটা। বহুত বহুত ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে, আৰু আপুনি যিখিনি কথা কৈছে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰিব বুলি আশা কৰিছোঁ। আৰু নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুতি নিশ্চয় চলাই আছে, যিহেতু হাতত খুবেই কম সময় যিখিনি কথা কৈছে, ছাত্ৰ ছাত্ৰীসকলে যদি এইখিনি ফ'ল' কৰে নিশ্চয় তেওঁলোকে সফলতা লাভ কৰিব বুলি আমি আশা কৰিছোঁ। আৰু এই মুহূৰ্তত মই অংকৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।